কপিকুলৰ মাজত খাদ্য বিতৰণ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ। আজি প্ৰাক্তন মন্ত্ৰী তথা সামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনে ঐতিহাসিক নেঘেৰিটিং শিৱদৌলত উপস্থিত হৈ কপিকুলৰ মাজত খাদ্য বিতৰণ কৰে। বিশ্বস্তাহ মহামাৰী কৰোনা আতংকৰ বাবে চলি থকা লকডাউনৰ পৰিপ্ৰেক্ষিতত ডেৰগাঁৱৰ ঐতিহাসিক নেঘেৰিটিং শিৱদৌললৈ নিয়মিত ভক্তৰ আগমন স্থবিৰ হৈ পৰিছে। ফলত নেঘেৰিটিং দৌলত আশ্ৰয় লৈ থকা কপিকুলৰ মাজত খাদ্যৰ অভাৱ ঘটিছে। তেনে সময়তে প্ৰাক্তন মন্ত্ৰী তথা চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইনে NSUI আৰু যুৱ কংগ্ৰেছৰ উদ্যোগত প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ আৰু প্ৰাক্তন বিধায়িকা আৰতী হাজৰিকা কছাৰীৰ সহযোগত কপিকুলৰ মাজত খাদ্য প্ৰদান কৰে। সাম্প্ৰতিক সময়ত জীৱকুলৰ প্ৰতি মানুহৰ এনে দায়বদ্ধতাই জীৱপ্ৰেমৰ এক সুন্দৰ বাৰ্তা বহন কৰিছে। কেইদিনমানৰ আগত আমি দেখিলোঁ যে এবছৰটো মিনিমাম লাগে বুলি, আমাৰ মিনিমাম ব্যৱহাৰ কৰি থাকিব লাগিব বুলি আমাৰ চীন দেশৰ বিশেষজ্ঞসকলে কৈছে। আৰু সেইকাৰণে গামোচাৰে কেনেকৈ তৈয়াৰ কৰি কম দামত আমাৰ মহিলাসকলে অলপ সকাহ দিব পৰা যায়, আমি মহিলা কংগ্ৰেছৰ ফালৰ পৰা ট্ৰেইনিং আদি দিছোঁ। আজি মই গৈ আছিলোঁ উজনি অসমৰ বিভিন্ন ঠাইত। আমি সেই সময়তে আমাৰ প্ৰাক্তন বিধায়িকা বিস্মিতা গগৈ, প্ৰাক্তন বিধায়িকা আমাৰ ডেৰগাঁৱৰ আৰু আমাৰ ইয়াত NSY ইউথ কংগ্ৰেছৰ মোৰ বন্ধুসকলে ক'লে যে ইয়াতো আমাৰ বান্দৰৰ কিছু খাদ্য যদি যোগান ধৰিব পৰা যায় আমাৰ ভাল হয়। তেওঁলোকেই আজি NSY ইউথ কংগ্ৰেছৰ লোকসকলো আহিলে, সেইসকলৰ জৰিয়তে আমি সেই বান্দৰকো আমি কিছু তেওঁলোকৰ খাদ্য আমি ঐতিহাসিক এই আমাৰ শিৱ মন্দিৰত ঐতিহাসিক এই মন্দিৰত আমি আহিলোঁ। আমি কিছু সময় ইয়াত অতিবাহিত কৰি সেই বান্দৰকো আমি কল আদি তেওঁলোকৰ খাদ্য আমি বিতৰণ কৰিলোঁ। আৰু এই ক্ষেত্ৰত যিসকলে আমাক সহায় কৰিলে সেইসকলক আমি ধন্যবাদৰ কৃতজ্ঞতা জনাইছোঁ। বিশেষকৈ আমাৰ NSY আৰু ইউথ কংগ্ৰেছৰ লোকসকলে মই আহি থকা ৰাস্তাতে এইদৰে আমাক তেওঁলোকৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। আৰু বিশেষকৈ আমাৰ খুমটাই সমষ্টিৰ প্ৰাক্তন বিধায়িকা, জেগা সমষ্টিৰ প্ৰাক্তন বিধায়িকা ডাঙৰীয়ানীও দুয়োগৰাকী ইয়ালৈ আহিছে, তেওঁলোককো ধন্যবাদ জনাইছোঁ। ইয়াৰ মহিলা কংগ্ৰেছৰ সভানেত্ৰীগৰাকীও আহিছে। এই সময়খিনিত আমি কংগ্ৰেছ দলে এইটোকে আপোনাক ক'ব বিচাৰিছোঁ যে আমি ক্ষমতাত থাকোঁ নাথাকোঁ ৰাইজৰ পক্ষত থাকোঁ। আৰু সেইকাৰণে এই ভয়াৱহতাৰ সময়তো আমি সাধ্য অনুযায়ী চৰকাৰকো আমি দৃষ্টিগোচৰ কৰিছোঁ আৰু আমিও নিজৰ যথাসাধ্য ৰাইজৰ ওচৰত গৈ ৰাইজৰ কাষ চাপি ৰাইজৰ সহায় কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। ইয়াৰ সজাগতাৰ কাৰণে যিদিনাৰ পৰাই চৰকাৰে লকডাউন আৰম্ভ কৰিছিল সেইদিনাৰ পৰাই আমি বিভিন্ন কাৰ্যসূচী হাতত লৈ আমাৰ গাঁৱৰ ভিতৰত লোকসকলক মাস্ক বিতৰণৰ পৰা আৰম্ভ কৰি চেনিটাইজাৰ ব্যৱহাৰৰ নিয়মবিলাক শিকোৱাৰ লগতে আমি গ্লভছ টুপি আদিও বিতৰণ কৰিছিলোঁ। ডেৰগাঁৱৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, আজিৰ খবৰ।